নমস্কাৰ বন্ধুসকল, আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ পেলাই। আপোনালোকে খবৰবিলাক জানিবলৈ হ'লে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এই ধৰণৰ নতুন নতুন ভিডিঅ' যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ডবকাত তালিবানৰ সমৰ্থনত ফেচবুকত পোষ্ট কৰি ৰঙা ঘৰত সোমাল অৱসৰপ্ৰাপ্ত শিক্ষক। তালিবানৰ সমৰ্থনত ফেচবুকত পোষ্ট কৰা বহুকেইজন লোকক আজি অসম আৰক্ষীয়ে ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা কৰিছে গ্ৰেপ্তাৰ। হোজাই জিলাৰ ডবকাতো তালিবানৰ সমৰ্থনত পোষ্ট কৰি ৰঙা ঘৰত সোমাল এজন অৱসৰপ্ৰাপ্ত শিক্ষক। ডবকা আৰক্ষীয়ে ডবকাৰ 10 নং ৱাৰ্ডৰ পৰা গ্ৰেপ্তাৰ কৰিছে মৌলানা বছিৰুদ্দিন লস্কৰ নামৰ অৱসৰপ্ৰাপ্ত শিক্ষকজনক। আৰু ধৃত লস্কৰৰ বিৰুদ্ধে ডবকা থানাত আৰক্ষীয়ে নিজাববীয়াকৈ এক গোচৰ ৰুজু কৰি শংকৰদেৱ নগৰ প্ৰথম শ্ৰেণীৰ আদালতত হাজিৰ কৰায়। পিছত আদালতে লস্কৰক 14 দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। ইফালে তালিবানীৰ বৰ্বৰ কাৰ্যক সমৰ্থন কৰা 14 জন লোকক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আফগানিস্তানত তালিবানৰ উত্থানৰ পিছত অসমৰ ছ'চিয়েল মিডিয়াত তালিবানী সমৰ্থকৰ জোৱাৰ উঠিছে। ফেচবুক, হোৱাটছএপত তালিবানৰ সমৰ্থনত মন্তব্য। অসমৰ একাংশ ধুবুৰী, কামৰূপ, বৰপেটা আৰু কৰিমগঞ্জৰ পৰা গ্ৰেপ্তাৰ। দুটাকৈ তালিবানৰ সমৰ্থকক দৰং, কাছাৰ, হাইলাকান্দি, গোৱালপাৰা আৰু হোজাইৰ পৰা গ্ৰেপ্তাৰ। এজনকৈ তালিবানৰ সমৰ্থকক দৰঙত গ্ৰেপ্তাৰ মৌলানা ফজুল কৰিম, কামৰূপত গ্ৰেপ্তাৰ আবু বকৰ ছিদ্দিক ওৰফে আফগা খান, অভিলেখ আৰু ছাইদুল হক। কাছাৰত গ্ৰেপ্তাৰ জাভেদ মজুমদাৰ, বৰপেটাত গ্ৰেপ্তাৰ মজিদুল ইছলাম আৰু ফাৰুক হুছেইন খান, ধুবুৰীত গ্ৰেপ্তাৰ ছৈয়দ আহমেদ আৰু আৰমান হুছেইন। আনহাতে হাইলাকান্দি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নাদিম আখতাৰ লস্কৰ নামৰ মেডিকেলৰ ছাত্ৰজনক। দক্ষিণ শালমাৰাত গ্ৰেপ্তাৰ খণ্ডকাৰ নুৰ আলম, গোৱালপাৰাত গ্ৰেপ্তাৰ মৌলানা য়াছিম খান, হোজাইত গ্ৰেপ্তাৰ মৌলানা বছিৰুদ্দিন লস্কৰ, কৰিমগঞ্জত গ্ৰেপ্তাৰ মুজিবুদ্দিন আৰু মৰ্তুজা হুছেইন খান। আজিৰ দিনটোৰ দ্বিতীয়টো খবৰ লৈ যাওঁ, বলক ইয়াতে চাওক। 3.40 টকাৰ ষ্টকে বিনিয়োগকাৰীক কৰ'ৰপতি কৰি তুলিলে 1 লাখ টকা। 1.61 কোটি কেনেকৈ হ'ল, সবিশেষ জানি লওঁ আহক। মাল্টিবেগাৰ ষ্টক আভান্তি ফুডছৰ ষ্টক ইয়াৰ দীৰ্ঘম্যাদী বিনিয়োগকাৰীসকললৈ শক্তিশালীভাৱে ঘূৰি আহিছে। মাল্টিবেগাৰ ষ্টকটো 26 আগষ্ট 2011 তাৰিখে NSEত 3.40 টকাত দৃশ্যমান হৈছিল। এক দশকত 161 গুণ বাঢ়ি 548ত উপনীত হৈছে। অৱন্তী ফুডছ শ্বেয়াৰ মূল্য ইতিহাস। যোৱা ব্যৱসায়িক অধিৱেশনত অৱন্তী ফুডছ 3.5% হ্ৰাস পাইছিল। যোৱা 5টা ব্যৱসায়িক অধিৱেশনত 7% হ্ৰাস হোৱাৰ বিপৰীতে এই ষ্টকটোৱে যোৱা 1 মাহ ধৰি লাভৰ বুকিং দেখি আছে। যোৱা 1 মাহত ষ্টকটো 11.61% হ্ৰাস পাইছে। ষ্টকটো 31 মাৰ্চ 2021 তাৰিখে 414.45 টকাত ব্যৱসায় কৰি আছিল। বৰ্তমান ই প্ৰায় 548 টকাৰ ব্যৱসায় কৰি আছে। প্ৰায় 31% বৃদ্ধি হৈছে। যোৱা 5 বছৰত ষ্টকটোৱে 206% মাল্টিবেগাৰ ঘূৰাই দিছে। কিন্তু যদি আমি যোৱা 10 বছৰৰ প্ৰদৰ্শনলৈ লক্ষ্য কৰোঁ, ই এই সময়ছোৱাত 3.40 টকাৰ পৰা 548 টকাৰ স্তৰ স্পৰ্শ কৰিছে, 16,000% ঘূৰাই দিছে। 1 লাখ টকা 1.61 কোটি টকা হ'লহেঁতেন অৱন্তী ফুডছত যদি আপুনি 5 বছৰ আগতে 1 লাখ টকা বিনিয়োগ কৰিলেহেঁতেন, এতিয়ালৈকে ই 3.06 লাখ টকালৈ সলনি হ'লহেঁতেন। আনহাতে যদি কোনোবাই 10 বছৰৰ বাবে 1 লাখ টকা বিনিয়োগ কৰিছিল আৰু এতিয়ালৈকে ই 1.61 কোটি টকালৈ বৃদ্ধি হ'লহেঁতেন। 1 লাখ টকা 1.61 কোটি টকা হ'লহেঁতেন অৱন্তী ফুডছত যদি আপুনি 5 বছৰ আগতে 1 লাখ টকা বিনিয়োগ কৰিলেহেঁতেন, এতিয়ালৈকে ই 3.06 লাখ টকালৈ সলনি হ'লহেঁতেন। আনহাতে যদি কোনোবাই 10 বছৰৰ বাবে 1 লাখ টকা বিনিয়োগ কৰিছিল আৰু এতিয়ালৈকে ই 1.61 কোটি টকালৈ বৃদ্ধি হ'লহেঁতেন। এতিয়া বলক আজিৰ দিনটোৰ আনটো খবৰলৈ আগবাঢ়ো। ইয়াতে মায়ানগৰীৰ মায়া, মুম্বাইত ছেক্স ৰেকেটত জড়িত হৈ পৰিছে নেকি জনপ্ৰিয় অভিনেত্ৰী? আৰক্ষীৰ জালত কেনেকৈ পৰিল 4 লাখ টকাত চুক্তিবদ্ধ হোৱা অভিনেত্ৰী?
জনপ্ৰিয় মডেলগৰাকীক মুম্বাই আৰক্ষীৰ অপৰাধ শাখাৰ বিষয়াসকলে ক্ৰাইম ব্ৰাঞ্চ মুম্বাইৰ অভিজাত ঠাই জুহুৰ এখন প্ৰতিষ্ঠিত বিলাসী হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰিছে। সাংকেতিক ছবি। দীৰ্ঘদিন ধৰি চিনেমা আৰু ধাৰাবাহিকৰ কেইগৰাকীমান উদীয়মান নায়িকাই মুম্বাইত দেহ ব্যৱসায় চলাই আহিছিল বুলি অভিযোগ উত্থাপন হৈ আহিছিল। ৩২ বছৰীয়া মডেলগৰাকী দেহ ব্যৱসায় ৰেকেটৰ অন্যতম আহিছিল। সাংকেতিক ছবি। আৰক্ষীয়ে কৈছে যে বুধবাৰে এটা অনুসন্ধান অভিযানে প্ৰতিষ্ঠিত চেনেলসমূহৰ হিন্দী ধাৰাবাহিকত এগৰাকী জনপ্ৰিয় অভিনেত্ৰী আৰু এটা বহুজাতিক কোম্পানীৰ মডেলক উদ্ধাৰ কৰি তেওঁলোকে অভিযুক্ত মডেলৰ ওচৰ পায়। মডেলগৰাকীৰ সৈতে ৪ লাখ টকাৰ চুক্তি হোৱা বুলি খবৰ লাভ কৰিছিল আৰক্ষীয়ে। তাৰ পিছতে তেওঁক গ্ৰেপ্তাৰ কৰা হয়। সাংকেতিক ছবি। তো আজিৰ ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰি দিব আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।